হে বন্ধুসকল, নতুন ভিডিঅ' দিলে আপোনালোক সকলোকে জনাইছোঁ স্বাগতম। তো আজি যোনটো টপিকৰ ওপৰত কথা পাতিম সেইটো হৈছে কেলভিট 12 বুলি, আপোনালোক সকলোৰে চাগে পৰিচিত হয় এইটো। তো এই ছাপ্লিমেণ্টটোৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ যে এইটো এটা বহুত গুৰুত্বপূৰ্ণ ছাপ্লিমেণ্ট হয়। কাৰণটো হৈছে ইয়াত গোটেইখিনি অলমষ্ট প্ৰয়োজনীয় বস্তু পাউল্ট্ৰিৰ ক্ষেত্ৰত আপোনালোকে পাব। এইটো পাউল্ট্ৰিৰ স্পেচিয়েল প্ৰডাক্ট বুলিও আমি কওঁ, কেলভিট 12। ইয়াত লিখা আছে ধুনীয়াকে কেলভিট 12 আৰু কি কি বস্তু আছে ইয়াত ধুনীয়াকে দিয়া আছে। পাউল্ট্ৰিৰ লিকুইড ফিড ছাপ্লিমেণ্ট হয় এইটো, উইথ কেলছিয়াম, আইৰণ, ভিটামিন D3, B12 আৰু লিভাৰ এক্সট্ৰেক্ট, যিবোৰ বহুত প্ৰয়োজনীয় মানে ভিটামিনছ আৰু কেলছিয়াম এইখিনি আছে। লগতে লিভাৰ এক্সট্ৰেক্টো আছে যি লিভাৰৰ কাম কৰিব, মানে পাচনত সহায় কৰিব। তো গোটেইকেইটা একদম প্ৰয়োজনীয় ছাপ্লিমেণ্ট হয়। ইয়াতে কেলছিয়াম পাব, আইৰণো পাব, এক্সট্ৰাকৈ আইৰণ লোৱাৰ দৰকাৰ নাই, ভিটামিন D3 আৰু ভিটামিন B12 যোনটো এম্বিপ্লেক্সত আহে সেইটো বস্তুও আছে। আৰু ইয়াতে কি আছে, লিভাৰ এক্সট্ৰাক্ট আছে, মানে কি এক্সট্ৰাকৈ লিভাৰ, কেলছিয়াম বা ধৰি লওক ভিটামিন কিনাৰ প্ৰয়োজন নাই, অকল এইটোৱে গোটেইখিনিৰ কাম কৰে। তো ইয়াতে যদি আপোনালোকে বাওঁফালে চাই, ইয়াতে ইনষ্ট্ৰাকশ্যনছ বুলি লিখা আছে পাউল্ট্ৰিৰ ক্ষেত্ৰতো, তলত দিয়া আছে কি আছে, এনহেন্স এগ প্ৰডাকশ্যন, মানে কণীৰ প্ৰডাকশ্যন বঢ়াব এইটোৱে কেলভিট গ'লটোৱে। ছেকেণ্ডত কি দিয়া আছে, ৱেইট গেইন কৰিব ব্ৰইলাৰৰ ক্ষেত্ৰত। থাৰ্ড কি দিয়া আছে, উইকনেছ যিবোৰ হয় উইকনেছো ই দূৰ কৰাব। তাৰপিছত কি কৰিব, কণীৰ ছফ্টনেছ আনিব। তাৰপিছত কি হয়, কণীৰ পৰা আমাৰ এটা সঘনে ইছ্যু দেখা পাওঁ কি কণীটোত মানে ভাল টেম্পাৰেচাৰ পোৱাৰ পিছতো, মানে কি কওঁ, যোনটো কণীৰ পৰা পোৱালি ওলায় সেইটো এশটাৰ ভিতৰত 50টাহে ওলায় বা কেতিয়াবা 50টাও নোলায়। তো সেইটো এটা ইছ্যু হয়, মানে কণী মানে নুফুকায়। তো এইটো যেতিয়া খোৱাব, তো কণীৰ মানে গুণটো ভাল হ'ব আৰু ইয়াৰ পৰা বেছি ভাল গুণত কণী ফুকুৱা ষ্টাৰ্ট কৰিব, মানে এইটো খোৱালে। তো গোটেইখিনি যিহেতু আছে, মানে ধৰি লওক এশটাৰ মানে কণী ফুকুৱাৰ হাৰটো বাঢ়ি যাব, এশটাৰ ভিতৰত 90টাই কণী ফুকিব বা 80টাই কণী ফুকুৱা যাব। এইটো হ'ল ইয়াতে মানে 20 ml-ত কি কি মানে আছে কণ্টেণ্ট, তো এইখিনিও দিয়া আছে। কেলছিয়াম আছে, ভিটামিন B12 আছে, গোটেইখিনি বস্তুৱে আছে। তাৰপিছত আমি কি কথা পাতিম, এইটো আপোনালোকে খোৱাব কেনেকৈ, ড'জেছ। তো পাউল্ট্ৰিৰ ক্ষেত্ৰত ইয়াতে ড'জ দিয়া আছে, চিকেন যদি হয় তেতিয়াহ'লে 10 ml ডেইলিকৈ দিব, 10 ml ডেইলি পানীৰ লগতো মিক্স কৰি পেলাই দিব পাৰে, 400 birds এশটা মুৰ্গীৰ। বা তাৰপিছত গ্ৰুৱাৰ্ছ আৰু ব্ৰইলাৰ্ছৰ ক্ষেত্ৰত 20 ml-কে লাগিব, 400 birds ক্ষেত্ৰত হয়। লেয়াৰ্ছৰ ক্ষেত্ৰত 30-50 ml 100 birds-ক দিব লাগিব। এইটোৱে হয়, বহুত ধুনীয়া প্ৰডাক্ট হয়, ৰিজাল্টটো খুব ভাল। মোৰ লগৰ বহুত ইয়াৰ পাউল্ট্ৰি পালক আছে যিসকলে কৈছে এইটো বহুত স্পেচিয়েল প্ৰডাক্ট হয়। তো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে, ইয়াৰ MRP হৈছে 195 টকা। তো এইটোৱে আৰু, এই মাৰ্ক কোম্পানীটোৰ হয় এই প্ৰডাক্টটো, কেলভিট গোল্ড বজাৰত উপলব্ধ হয়, 195 টকা। এইটো হাফ 1 লিটাৰৰ হয়, 1 লিটাৰত 195 টকা। কিনাৰ আগতে কি কৰিব, আপোনালোকে এক্সপায়াৰী ডেটটো চাই ল'ব, চাই পেলাই কিনিব। তো এক্সপায়াৰী যিমান পাৰে সিমান বেছি দিনৰ কাৰণে ল'ব, তেতিয়াহ'লে এইটো বস্তু লং টাইম ইউজ কৰিব পাৰিব। আৰু যেতিয়া খোৱাব বা পানীৰ লগত যেতিয়া এইটো মিক্স কৰি পেলাই খোৱাব, তেতিয়া এইটো ভালকৈ চেক কৰিব, মানে জোকাৰি দিব, দি পেলাই ধুনীয়াকৈ খাওক। আশা কৰোঁ ভাল ৰিজাল্ট এইটোৱে দিব আপোনালোকক। এইখিনিয়ে আৰু, যদিহে ভিডিঅ'টো অলপমান ইনফৰ্মেটিভ পাইছে তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰিব। তো থেংক ইউ ছ' মাছ।